हाय फ्रेंड्स आपोनलोक सकलोके पुनर एबार मम्स वर्कसले वेलकम जनाइसु। आजिर भिडियोत मय सहजे बनाबो परा एटा चिकेन काटलेट रेसिपि शेयर करिम। रेसिपिटुर कारणे मय प्रथमे एटा कुकार रेडी करि लैछु। एबाटी हार्डिन अथका बनलेस चिकेन लैछु आरो चिकेन हिनि खुरु खुरु कय टुकरा करि लैछु। आधा बाटिर अकमान बेसी मैं इते बुटर दाइल लैछु। बुटर दाइल खिनि मैं तियाई राखिसिलु। खुरु खुरु तीनी टुकुर आदा दिसु। एया आदा अकमान बेसी दिले भाल लागे। एटा डांगर नहरुर आटाई केटा कुहर बाकली गुसाई दि दिसु। दुटा केसा जलकिया दिसु। आपोनलोके जदि जला बेसी खाय बेसी कय दिबो पारे। परिमाण अनुसरि आपोनके निमक दि दिबो। आधा चामुचर अकमान कम हालधि दिसु। आधा चामुच गोटा जालुक दिसु। आपोनलोके इयात गोटा जालुक निदि गुड़ीओ दिबो पारे। आधा चामुच धनियार गुड़ी। आधा चामुच गोटा जीरा दिसु। आरु गोटा जीरा सलनी आपोनलोके गुड़ी जीराओ व्यवहार करिबो पारे। आरु इयाते प्राय एचामुच मय मिठातेल दिसु। आपोनलोके जिकुनु भेजिटेबल अयल व्यवहार करिबो पारे। एतिया इयाते आधा बाटि पानी दिसु। आपोनलोके इयाते रेड चिली पाउडार दिबो पारे। मय जलाटो अकमान एवॉइड करिसु। मय जार कम कय दिम। आपोनलोके जला परिमाणटो बेसिउ दिबो पारे। एतिया स्पून एखनेरे मय आटाखिनि ভালকৈ মিলাই দিছো। आर ढाकनीखन बंध करी मीडियम फ्लेम छय पुरा खातले मय हुइसेल दिम। सुइटु हाई फ्लेम नाराखिबो। एकेबारे मीडियम फ्लेम राखि छय खातटा हुइसेल दियार पिसत एया बुटर डाइल आरो चिकेन खिनि बर धुनियाकै खिजि गइसे। आरो इयाते दिया आदा नहरुबुरु ভালকৈ खिजि जाबो। आरो जदि पानी खिनि नुहुआ होय ने जाय तेने होले ढाकनीखन गुसाय अकमान समय आपोनलोके बहाय दिबो पारे गेसत। मोर आटाई खिनि पानी नुहुआ होय गइसे। हाई फ्लेम राखिले तलत लागि जाबो पारे। हेहे आपोनलोके जुइटु मीडियम फ्लेम राखि हुइसेल दिबो। बर धुनियाकै खिजि जाबो। आटाई खिनि मय एतिया एखन प्लेटत राखि थम जाते ভালকৈ ठंडा होय। ভালকৈ ঠাণ্ডা হোৱাৰ পিছত এটা মিক্সাৰ জাৰ লৈছো আৰু আটাখিনি ইয়াতে দি দিম। আৰু ভালকৈ এটা পেষ্ট বনাই লম। ভালকৈ সিজি যায় আপোনালোকে ইচ্ছা কৰিলে হাতেৰেও পিটিকি লব পাৰে। ভালকৈ হাতেৰে পিটিকি লবও পাৰে। নৰহিংহৰ 6-7টা পাত মই দি দিছো আৰু ইয়াতে ধনিয়া কেঁচা ধনিয়াৰ পাত থাকিলে আপোনালোকে দি দিব। আটাখিনি ভালকৈ পেষ্ট বনাই এখন প্লেটত উলিয়াই লৈছো। এখন প্লেটত 4-5 টুপাল মই রিফাইন অয়েল দিছো আৰু অয়েলখিনি ভালকৈ প্লেটখনত খানি লম। আৰু এটা এটা কৈ মই এতিয়া কাটলেট বনাবলৈ আৰম্ভ কৰিম। সমান পৰিমাণত কাটলেটবোৰ বনাবলৈ চেষ্টা কৰিম। দেখিবলৈ ভাল লগা হ'বৰ কাৰণে এয়া এটা হৈ গ'ল। এনেকৈ যেতিয়া আপোনালোকে অয়েলটো খানি ল'ব তেতিয়া কাটলেটকেইটা প্লেটখনত লাগি নেযায় আৰু ভাঙি নেযায়। আটাইকেইটা কাটলেট মই ৰেডি কৰি ললো। এতিয়া কাটলেটকেইটা মই আধা ঘণ্টাৰ পৰা এক ঘণ্টালৈ ফ্ৰিজত ৰাখিম। আপোনালোকে এইটো ষ্টেপ স্কিপ নকৰিব। যদি আপোনালোকে ফ্ৰিজত নাৰাখে কাটলেটবোৰ ভাঙি যাব। সেয়েহে আপোনালোকে কাটলেটকেইটা বনাই কমেও আধা ঘণ্টা ফ্ৰিজত ৰাখিব ছেদ হ'বৰ কাৰণে। এতিয়া এখন পেন বহুৱাই দিছোঁ। এইখিনিতে মই ক'ব বিচাৰিছোঁ এই কাটলেটকেইটা আপোনালোকে কিমানখিনি ৰাখিও থ'ব পাৰে। 2-3 দিন 4 দিনলৈ আপোনালোকে বনাই থাকিব পাৰে। আমি এনেকৈ ফ্ৰিজত ৰাখি থ'ব পাৰোঁ আৰু ইচ্ছা কৰিলে আমি ইয়াৰ পৰা কাটলেট বনাই খাব পাৰোঁ। অইলখিনি ভালকৈ গৰম হোৱাত জুইটো মিডিয়াম টু হাই ফ্লেমত ৰাখিছোঁ। বহুত বেছি কমাই নাৰাখিব। মিডিয়াম ফ্লেমত ৰাখিলে বৰ ধুনীয়াকৈ হৈ যায়। আৰু অইল বহুত বেছিও দিয়া নাই। মই অকণমান অইল দিছোঁ। বেছি অইল দিলে কাটলেটকেইটা ফ্ৰাই কৰাৰ টাইমত ভাঙি যাব পাৰে। সেয়েহে চেলো ফ্ৰাই কৰিব লাগে। আৰু
কাটলেট কেইটা বহুতে বনোৱাৰ টাইমত বেডগ্ৰামত ডুবাই বেডগ্ৰামত লগাই নাইবা কণী বা তেনেকুৱা ধৰণৰ বেচনত ডুবাই বেডগ্ৰাম লগাই তেনেকৈ বহুতে বনায়। আপোনালোকে তেনেকৈ বনাব পাৰে, কিন্তু এনেকৈ যদি এবাৰ বনায় খুব খাবলৈ টেষ্ট হয়। সেয়েহে মই বেডগ্ৰাম লগোৱা নাই, এনেকৈয়ে ডাইৰেক্ট ফ্ৰাই কৰিছোঁ। কাটলেট কেইটা মই লাহে লাহে লটিয়াই দিছোঁ। আপোনালোকে লটিওৱাৰ টাইমত এইটো মন কৰিব যাতে এটা ছাইড ভালকৈ হোৱাৰ পিছতহে লটিয়াই দিব, নহ'লে কাটলেট কেইটা বাৰে বাৰে লটিয়াই থাকিলে ভাঙি যাব। এইখিনি সময়ত কাটলেট কেইটা খুব ঢিলা হৈ থাকে। যেতিয়া আপোনালোকে ফ্ৰাই কৰি হৈ যাব তেতিয়া খুব ধুনীয়া টান হৈ যাব। সেয়েহে এবাৰতে লটিয়াই দুফাল ফ্ৰাই কৰি ল'ব। দুফাল মই ভালকৈ হ'বলৈ দিলোঁ আৰু আনটো ছাইডো বৰ ধুনীয়াকৈ হৈছে। এতিয়া মই লাহে লাহে কাটলেটকেইটা পেনখনৰ পৰা নমাই ল'ম। এনেকৈ চিকেন কাটলেট বনালে খাবলৈ খুব সোৱাদ হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, আৰু মোৰ নতুন ভিডিঅ'বোৰ পাবলৈ আপোনালোকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।